আজি জল বোর্ডৰ উদ্যোগত যিটো জাইকাৰ প্ৰকল্প চেণ্ট্ৰেল গুৱাহাটীত পানী দিয়াৰ কাৰণে হৈ আছে, এই প্ৰকল্পটো মই চালোঁ। এনেও সপ্তাহত এবাৰ আমি ৰিভিউ কৰি আছোঁ যোৱা এবছৰ, আৰু আগতেও আমি কৈছিলোঁ যে জুলাই মাহত আমি ট্ৰায়েল ৰান কৰিম। আৰু মই ভাবোঁ যে অহা এসপ্তাহৰ ভিতৰতে আমি পাৰ্টিকুলাৰলি এটা এৰিয়া 4-5 হাজাৰ মানুহক পানী দিয়াৰ কাৰণে ট্ৰায়েল ৰান আৰম্ভ কৰিব পাৰিম। কাম কিমান শতাংশ কমপ্লিট হৈছে বুলি প্ৰত্যেকটা মানে গোটেই প্ৰকল্পটো কেইবাটা ভাগত বিভক্ত হৈ আছে। চ' এজ এ হোল মানে কথা ক'লে কোনো ইয়ে নাহে। এতিয়া মেইন ইয়ে হ'ল পানীটো আমি জাইকাৰ এইটো প্ৰকল্পৰ পৰা পানী ফিল্টাৰ হৈ নাযায়। শদিলাপুৰ অমিনগাঁৱত যিটো ইনটেক ইয়ে আছে, যিটো গেমেনে বনাই আছে, এই প্ৰকল্পৰ পৰা পানী আমি লৈ ইয়ালৈ আহিম। ইয়াৰ পৰা ৰামচা হিললৈ যাব, ৰামচা হিলৰ পৰা পানীটো গুৱাহাটীবাসী ৰাইজৰ কাৰণে চেণ্ট্ৰেল গুৱাহাটীত আমি পানীটো পঠাম। এই যিটো প্ৰকল্প আছে, এই প্ৰকল্পটো সম্পূৰ্ণ হোৱা নাই। এই প্ৰকল্পটো মোক জনোৱা মতে ডিচেম্বৰ মাহৰ ভিতৰতেহে সম্পূৰ্ণ হ'ব, তেতিয়াহে আমি পানী ইয়াৰ পৰা ল'ব পাৰিম। তেখেতসকল ডিচেম্বৰ কৈছে, মই ভাবোঁ যে আৰু 30 দিন বা 45 দিন আমি গ্ৰেচ পিৰিয়ডো যদি ধৰি চলোঁ, মই ভাবোঁ যে আহা 6-7 মাহৰ ভিতৰত পানীটো ইয়াৰ পৰাই আমি দিব পাৰিম। কিন্তু যেতিয়ালৈ পানীৰ ব্যৱস্থা ইয়াৰ পৰা নহয়, তেতিয়ালৈ আমি শদিলাপুৰ যিটো JNNRMৰ প্ৰকল্প আছে, ছাউথ গুৱাহাটী প্ৰকল্প আছে, তাৰ পৰা আমি পানীটো লৈ ট্ৰায়েল ৰানটো আৰম্ভ কৰিছোঁ। আৰু পৰ্যায়ক্ৰমে লাহে লাহে যদি ট্ৰায়েল ৰানটো ছাকচেছ হয়, চাওক এই প্ৰকল্পটোত এটা কথা চবে বুজিব লাগিব যে 11 বছৰ আগত প্ৰকল্প আৰম্ভ হৈছিলে। আমি হাইড্ৰ টেষ্ট কৰোঁতে ক'ৰবাত পাইপ ফাটিছে, ক'ৰবাত PWD ৰাস্তা বনাওঁতে পাইপটো ওলাই গ'ল, ক'ৰবাত কোনোবাই ঘৰ বনাওঁতে মানে কালভাৰ্ট বনাওঁতে ইয়ে হৈ গ'ল। চ' গোটেই ট্ৰায়েল ৰান আমি কৰি আছোঁ। ট্ৰায়েল ৰান হোৱাৰ পিছত এটা বিশ্বাস ইঞ্জিনিয়াৰসকলৰো আহিব, যিসকলে লাগি আছে তেখেতসকলৰো আহিব যে ট্ৰায়েল ৰানত আমি ছাকচেছ হৈছোঁ আৰু আমি লাহে লাহে পৰ্যায়ক্ৰমে আগবাঢ়ি যাব পাৰিম। অলপ লাহে লাহে আমি আগবাঢ়িম যে কোনো ভুল ত্ৰুটি ইয়াত থাকিব নালাগে, যে ভৱিষ্যত একবাৰ পানী দিয়া আৰম্ভ কৰাৰ পিছত যিসকলে পানী পাইছে তাত কোনো বিজুতি যেন নঘটে। ধৰক 2011 প্ৰকল্প আৰম্ভ হৈছিলে আৰু 2011 পৰা 2021 যিমান মানে প্ৰগ্ৰেছ হৈছিলে, যোৱা এবছৰত বহুতখিনি প্ৰগ্ৰেছ আমি কৰিব পাৰিলোঁ আৰু আমাৰ মানুহ লাগি আছে। আপোনালোকে এবছৰ আগত যদি ইয়াত আহিছিলে, ইয়াৰ স্বৰূপটো যদি চাইছিলে, এই ষ্ট্ৰাকচাৰবোৰ নাছিলে, ইফালে এই যে পুৰণা ষ্ট্ৰাকচাৰ ইফালে আপোনালোকে দেখিছে বা এই ষ্ট্ৰাকচাৰবোৰ আছিলে, ইফালে ষ্ট্ৰাকচাৰবোৰ নাছিলে। যোৱা এবছৰত বহুতখিনি কৰা হৈছে, ডিচেম্বৰলৈ সময় বিচাৰিছে। আমি ভাবোঁ যে এটা সময় তেখেতসকলে যিটো ধৰি দিছে তাৰ ভিতৰত কামটো হ'ব। আমি সপ্তাহত এবাৰ আমি গোটেই ৰিভিউ কৰি আছোঁ। কামৰূপ জিলাৰ DC মহোদয়, তেখেতে নিজে জাইকাৰ প্ৰজেক্ট ডাইৰেক্টৰ হৈ আছে। চ' মই ভাবোঁ যে এই মাহতে আমি ট্ৰায়েল ৰান গুৱাহাটীত আৰম্ভ কৰিব পাৰিম। একবাৰ ট্ৰায়েল ৰান আৰম্ভ হোৱাৰ পিছত পৰ্যায়ক্ৰমে কেনেকৈ আমি আগবাঢ়িব পাৰিম এই কথাটো কোৱা যাব। আজিয়ে কথা ক'ব পৰা নাই, কাৰণ পাইপবিলাক মাটিৰ তলত আছে। কোনটো পাইপ ক'ত কি অৱস্থাত আছে, এইটো ট্ৰায়েল ৰান আৰম্ভ হ'লে লাহে লাহে হাইড্ৰ টেষ্টিঙৰ জৰিয়তে আমি গম পাম। কিন্তু লাহে লাহে পানী গুৱাহাটীবাসী ৰাইজে পোৱা আৰম্ভ হ'ব। পৰ্যায়ক্ৰমে আমি দি থাকিম, মানে এই যিটো পানী তাৰ পৰা আহিব, শদিলাপুৰ অমিনগাঁৱৰ পৰা যিটো পানী আহিব, এই পানী দি মানে পৰ্যায়ক্ৰমে কোনোবা মাহত 1,000, কোনোবা মাহত 3,000, কোনোবা মাহত 4,000, যেনেকৈ আমি ভাগ ভাগ কৰি দিছোঁ। আগত আছিল যে গোটেই প্ৰকল্পটো একেলগে সম্পূৰ্ণ হ'ব লাগে আৰু ইয়ে হ'ব লাগে, এতিয়া প্ৰকল্পবোৰ আমি ভাগ ভাগ কৰি দিছোঁ যে প্ৰত্যেক মাহতে অলপ অলপ মানুহে যদি পানী পাই থাকে, এটা সময়ত গোটেই গুৱাহাটীবাসী ৰাইজক আমি পানী দিওঁ। যে 4,000-5,000 মানুহকে আমি পানী দিয়া ব্যৱস্থা ট্ৰায়েল ৰানত কৰি আছোঁ। চ' ট্ৰায়েল কথাই আমি কৈ আছোঁ, ট্ৰায়েল ৰান ট্ৰায়েলটোতো কৰিব লাগিব না। এটা প্ৰকল্প মানে আৰম্ভ কৰাৰ আগতে 1-3 মাহ ট্ৰায়েল কৰি চাব লাগিব। কালি যদি ফিল্টাৰ কিবা বেয়া হয়, কিবা ইনটেক ৱেলত প্ৰব্লেম আহে, ক'ৰবাত পাইপত কিবা অসুবিধা আহে, চ' গোটেই ইঞ্জিনিয়াৰিং আছে। ইমান ডাঙৰ প্ৰকল্প আৰু 10-11-12 বছৰ পুৰণা প্ৰকল্প, ক'ৰবাত বিজুতি থাকি গৈছে নেকি, চব ব্যৱস্থা লোৱাৰ পিছতো বহুবাৰ তেনেকুৱা বিজুতিবোৰ থাকি যায়। এইবিলাক গোটেই ট্ৰায়েল ৰান কৰাৰ পিছত আমি গম পাম আৰু লাহে লাহে এইটো ভাল কৰিম। চাওক জাইকাৰ তলৰ যিখিনি কাম আছে, মানে 3টা মানে কাম থাকে এটা ৱাটাৰ ছাপ্লাই স্কিমৰ ভিতৰত। এটা হ'ল পানী উঠোৱা, এটা হ'ল পানী ফিল্টাৰ কৰা, আৰু মেইন মাডাৰ ৰিজাৰ্ভাৰ মানে যিটো আটাইতকৈ ডাঙৰ ৰিজাৰ্ভাৰ আছে তাত লোৱা, 2 নম্বৰ। আৰু 3 নম্বৰ হ'ল মাডাৰ ৰিজাৰ্ভাৰৰ পৰা সৰু সৰু ৰিজাৰ্ভাৰত পানী লৈ যোৱা আৰু এই সৰু ৰিজাৰ্ভাৰৰ পৰা ডিষ্ট্ৰিবিউচন লাইন বনাই ঘৰে ঘৰে পানী পহুঁচাই দিয়া। চ' জাইকাৰ যিটো আছে তলৰ লাষ্টৰ কামখিনি আছে, 3 নম্বৰ কামখিনি হৈ গ'ল। এই 3 নম্বৰ কামখিনি হৈ যোৱাৰ কাৰণে পানী দিলেই
জাইকাই তলত পানীটো বিতৰণ কৰিব পাৰে। এখানে পানীটো আমি হদিলাপুৰ অমিনগাঁৱৰ পৰা আনি আছো আৰু তলত বিতৰণ কৰাৰ ব্যৱস্থা কৰি আছো। ইতিমধ্যে এটোও ৰেডি হ'ব, তেতিয়া এই প্ৰজেক্টটো ইন্টিগ্ৰেটেড হৈ যাব। মই যোৱা এবছৰৰ কাৰণেহে উত্তৰ দিব পাৰিম। আগত যি কাম আপোনালোকৰ চৰকাৰী আছিলে, ঠিক আছে, মই ক'লো কামটোতো লহমীয়া হৈছে, কামটো ঢিলাও হৈছে, কামটো হোৱা নাই, এইটোতো আমি স্বীকাৰ কৰি লৈছোঁ। কিন্তু যোৱা এবছৰত আমি বহুত চেষ্টা কৰিছোঁ, যোৱা এক বছৰৰ প্ৰগ্ৰেছ যিটো আছে আগৰ তুলনাত বহুত ভাল বুলি মই ক'ব খোজোঁ।